চিৰাঙত চোৰাং কাঠ সৰবৰাহকাৰীৰ বিৰুদ্ধে বন বিভাগৰ অভিযান। ব্যক্তিগত বাহনৰ লগতে বুজন পৰিমাণৰ চোৰাং খাল কাঠ জব্দ। চিৰাঙৰ বন বিভাগে এক বিশেষ সূত্ৰৰ পম খেদি আজি পুৱতি নিশা ৰাখালডুবিৰ ৰাষ্ট্ৰীয় ঘাইপথত অভিযান চলাই AS01U1328 পঞ্জীয়ন নম্বৰৰ হুণ্ডাই চেণ্ট্ৰ' বাহন জব্দ কৰে। বন বিভাগৰ অভিযানৰ উমান পাই বাহন এৰি চালকে পলায়ন কৰে। অভিযানকাৰী দলটোৱে চেণ্ট্ৰ' বাহনখনৰ পৰা প্ৰায় 50 ঘনমিটাৰ মূল্যৱান শালকাঠ উদ্ধাৰ কৰে। বন বিভাগৰ চকুত ধূলি দিবলৈ বাহনখনৰ ভিতৰত শালকাঠখিনি বিশেষভাৱে কঢ়িয়াই লৈ আনিছিল। জব্দ কৰা চোৰাং শালকাঠখিনিৰ বজাৰ মূল্য প্ৰায় 80,000 টকা হ'ব বুলি অনুমান কৰা হৈছে। চিৰাঙৰ পৰা ইজাজুল হক, নাউড লাইভ। ঘটনাটো কি হৈছে, আমি খবৰ পাইছোঁ যে প্ৰায় 3-4খন গাড়ী আপোনাৰ কচুগাঁও অঞ্চলৰ পৰা মানে এনেকৈ শালকাঠ মানে বিলাসী গাড়ীৰে সৰবৰাহ কৰে। কালি এটা বিশ্বস্তৰ খবৰ পাই আমাৰ বেংটলী ষ্টাফ আৰু আমাৰ NGO লক্ষাই সেই গাড়ীখন পিছা কৰা আৰম্ভ কৰে। ৰাতি আমাক 2টা বজাত আমাক খবৰ দিয়ে যে এই গাড়ীখন আমাৰ ইয়াৰ পৰা পাৰ্টি ইণ্টাৰচেপশ্যন লাগে, ইনামিনা প্ৰটেকশ্যন পাৰ্টি পঠাই 2টা পাৰ্টিয়ে চেকা খেতি কৰি ৰাখালডুবিত গাড়ীখন কাৰেক্ট কৰিবলৈ সক্ষম হয়।